পূজাস্থলীত ইসলামৰ জয়গান, পূজা মণ্ডপৰ মঞ্চত ইসলামিক গীত। হিন্দু ধৰ্মাৱলম্বীৰ ধৰ্মীয় ভাৱাবেগত আঘাত। মঞ্চখন দুৰ্গা পূজাৰ শুভ সপ্তমীৰ অনুষ্ঠানত হঠাতে এটা গায়কৰ দলে গালে মুছলমান আৰু ইছলামৰ প্ৰশস্তি গীত। বৃহস্পতিবাৰে বাংলাদেশত ঘটিছে এই ঘটনা, বাংলাদেশৰ চিটাগঙৰ এক পূজাস্থলীত এই কাণ্ড। হিন্দু ধৰ্মাৱলম্বী লোকৰ দুৰ্গা পূজাৰ দৰে ধৰ্মীয় অনুষ্ঠানৰ মঞ্চত এনেদৰে ইছলামিক গীত পৰিৱেশনৰ এই ঘটনাই স্বাভাৱিকতে প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে চুবুৰীয়া দেশখনত। চিটাগঙৰ জে এম চেন পূজা কমিটিৰ অনুষ্ঠানত চিটাগং কালচাৰেল একাডেমি নামে সংগঠনৰ এই কাণ্ড, তাকে লৈ তাৎক্ষণিক প্ৰতিবাদ একাংশৰ। দুৰ্গা পূজাৰ মণ্ডপত ইছলামৰ এনে প্ৰশস্তি গীতৰ এই ভিডিঅ' ভাইৰেল হৈ পৰিছে চুবুৰীয়া দেশখনত। বাংলাদেশত সংখ্যালঘু হিন্দু সম্প্ৰদায়ৰ ওপৰত দমন নিপীড়নৰ সমান্তৰালভাৱে এয়া এক নতুন ধৰণৰ সাংস্কৃতিক আগ্ৰাসন বুলি অভিযোগ উঠিছে। ক্ষোভত ফাটি পৰিছে একাংশ প্ৰত্যক্ষদৰ্শী। গীতটো এক চেণ্ডেলত শ্বেয়াৰ কৰি বিতাড়িত বাংলাদেশী লেখিকা তছলিমা নাছৰিনৰ প্ৰশ্ন, মছজিদত নামাজৰ সময়ত হিন্দুসকলে হৰে ৰাম হৰে কৃষ্ণ গাব পাৰিবনে? ইফালে সংশ্লিষ্ট পূজা কমিটিখনে দলটোক আমন্ত্ৰণ জনাইছিল বুলি কৈছে যদিও ইছলামিক গীত পৰিৱেশন কৰিব বুলি জ্ঞাত নাছিল বুলি জনাইছে। অপ্ৰীতিকৰ ঘটনাটোৰ তদন্ত কৰা হ'ব বুলি জনায় প্ৰশাসনে। আনহাতে একেনিশাই বাংলাদেশত এটা কালী মন্দিৰৰ কালীমূৰ্তিক ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে পিন্ধোৱা মুকুট চুৰি, শ্যামনগৰৰ এটা মন্দিৰৰ পৰা চুৰি কালীমূৰ্তিৰ মুকুট। সাতক্ষীৰা জিলাৰ জেচুৰেশ্বৰী মন্দিৰৰ এই ঘটনা, ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 2021 চনৰ মাৰ্চত বাংলাদেশ ভ্ৰমণকালত কালীমূৰ্তিক মুকুটটি পিন্ধাইছিল। এই চুৰিৰ ঘটনাত উদ্বেগ প্ৰকাশ কৰি ঢাকাত থকা ভাৰতীয় উচ্চায়ুক্তৰ কাৰ্যালয়ে বাংলাদেশৰ চৰকাৰক ঘটনাটোৰ তদন্ত আৰু দোষীক শাস্তি প্ৰদানৰ বাবে আহ্বান জনাইছে। CCTVত বন্দী হৈছে চুৰিকাণ্ডৰ সমগ্ৰ দৃশ্য। নিশা 2 বজাৰ পৰা 2:30 বজাৰ ভিতৰত চোৰে সংঘটিত কৰে এই চুৰি। ঢাকাৰ পৰা বাগদাদ চৌধুৰীৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, DY365।